নমস্কাৰ শিক্ষাগুৰু ছাৰ বাইদেউসকল, ৰাজ্যৰ হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ বাবে অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় আজি আপোনালোকলৈ শ্বেয়াৰ কৰিব বিচাৰিছোঁ। অৰ্থাৎ আমাৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ যি বহুদিনীয়া দাবী, অৰ্থাৎ তেওঁলোকৰ যি মাননী বৃদ্ধি কৰিব লাগে, এই বৃদ্ধি সংক্ৰান্তত উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিলে চৰকাৰক। অৰ্থাৎ চৰকাৰে অতি সোনকালে তথা দুমাহৰ ভিতৰতে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ দৰমহা তথা মাননী বৃদ্ধি কৰিব লাগে। নমস্কাৰ আপোনালোক সকলোকে, মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আমাৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, আৰু যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে এইটো চেনেলত আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ছাৰ বাইদেউসকল, অংগনবাড়ী শ্ৰমিক আৰু সহায় কল্যাণ সন্থা চিঅ'নিৰ দ্বাৰা দাখিল কৰা আবেদনৰ শুনানি গ্ৰহণ কৰি উচ্চ ন্যায়ালয়ে ৰাজ্য চৰকাৰ আৰু সঞ্চালক মহিলা আৰু শিশু কল্যাণ বিভাগক দুমাহৰ ভিতৰতে আবেদনকাৰীৰ প্ৰতিনিধিত্ব সন্দৰ্ভত আইন অনুসৰি সিদ্ধান্ত ল'বলৈ নিৰ্দেশ দিছে। অংগনবাড়ী শ্ৰমিক আৰু সহায়কসকলৰ দৰমহা আৰু অন্যান্য সা সুবিধা প্ৰদানৰ দাবীত মধ্যপ্ৰদেশ উচ্চ ন্যায়ালয়ত এখন আবেদন দাখিল কৰা হয়। আবেদন নিষ্পত্তি কৰাৰ সময়ত উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ ৰাজমোহনৰ একক বিচাৰপীঠে ৰাজ্য চৰকাৰ আৰু মহিলা আৰু শিশু কল্যাণ বিভাগৰ সঞ্চালকক দুমাহৰ ভিতৰত আবেদনকাৰীৰ প্ৰতিনিধিত্ব সন্দৰ্ভত আইন অনুসৰি সিদ্ধান্ত ল'বলৈ নিৰ্দেশ দিছে। আচলতে অংগনবাড়ী শ্ৰমিক আৰু সহায়িকা কল্যাণ সন্থা চিঅ'নিৰ হৈ উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰা হৈছিল। আবেদনখনৰ মতে অংগনবাড়ী সহায়িকাৰ দৰমহা 10,000 টকা আৰু অংগনবাড়ী শ্ৰমিকৰ দৰমহা 20,000 টকালৈ বৃদ্ধি কৰাৰ দাবীত তেওঁলোকে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক প্ৰতিনিধিত্ব দিছিল। প্ৰতিনিধিত্ব দৰমহা বৃদ্ধি, বীমা, পেঞ্চন, গ্ৰেচুইটি আৰু অন্যান্য সা সুবিধাৰ পৰাও সকাহ বিচৰা হৈছিল। আবেদনখনত কোৱা হৈছে যে তেওঁলোকৰ প্ৰতিনিধিত্ব সন্দৰ্ভত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে কোনো সিদ্ধান্ত লোৱা নাই। আবেদনৰ শুনানিৰ সময়ত একক বিচাৰপীঠক কোৱা হৈছিল যে কেন্দ্ৰীয় চৰকাৰৰ পুষ্টিহীনতাৰ বিৰুদ্ধে গঢ়ি তোলা আঁচনিৰ অধীনত 1975 চনত মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰালয় গঠন কৰা হৈছিল। এই আঁচনিৰ অধীনত গ্ৰাম্যাঞ্চল, চহৰ আৰু মেট্ৰ'ত অংগনবাড়ী কেন্দ্ৰ স্থাপন কৰা হৈছিল। অংগনবাড়ী কেন্দ্ৰত এজন শ্ৰমিক, অৰ্থাৎ এজন অংগনবাড়ী কৰ্মী আৰু এজন সহায়ক নিযুক্তি দিয়া হয়, যাৰ 30% সন্মানীয় ধন কেন্দ্ৰীয় চৰকাৰে বহন কৰে আৰু 40% ধন ৰাজ্য চৰকাৰে প্ৰদান কৰা হয়। যুক্তি দিয়া হৈছিল যে অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰীয়ে 12 ঘণ্টা কাম কৰিব লাগিব। পুষ্টিহীনতাৰ উপৰিও চৰকাৰী আঁচনিৰ প্ৰচাৰ, নিৰ্বাচনী কৰ্তব্য আৰু অন্যান্য চৰকাৰী কাম কাজ কৰিবলৈ বাধ্য কৰা হয়। ইয়াৰ বাহিৰেও শিশুটিৰ প্ৰসৱৰ আগলৈকে এগৰাকী মহিলাৰ গৰ্ভত ৰখাৰ কাম, 5 বছৰ ধৰি ল'ৰা ছোৱালীক লালন পালন কৰা আৰু 12 বছৰ ধৰি ছোৱালীক সজাগ কৰাৰ কাম ইতিমধ্যে কৰি আহিছে। ভাৰতীয় সংবিধানৰ 123 নং অনুচ্ছেদ আৰু মজুৰি আইনৰ বিপৰীতে কম মজুৰি দিয়া হৈছে। ওপৰৰ নিৰ্দেশনাৰে একক বিচাৰপীঠে আবেদনখন নিষ্পত্তি কৰে। আবেদনকাৰীৰ হৈ অধিবক্তা বালকৃষ্ণ চৌধুৰী আৰু প্ৰশান্ত মিশ্ৰ হাজিৰ হয়। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় বুজি পাইছে যে উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে চৰকাৰক আৰু অতি শীঘ্ৰে আমাৰ, অৰ্থাৎ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ মাননীয় দৰমহা বৃদ্ধি পাব, আৰু এই দৰমহা আমাৰ অসমৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব বুলি আমি আশা ৰাখিব পাৰোঁ। আৰু ইতিমধ্যে অহা 10-11 তাৰিখৰ ভিতৰতে আমাৰ অংগনবাদী কৰ্মী আৰু সহায়িকাসকলৰ বাবে যি ভাল খবৰ আহিব ধৰি আছে, সেইটো ভাল খবৰটো আহিব বুলি আমি সকলোৱে আশা ৰাখিলোঁ। তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ সকলো।